মোৰ 2 মাহ ধৰি কাইদি ব্লাব আহি আছিল। তাৰ পাছত আমাৰ ঘৰৰ মানুহে গুৱাহাটীলৈকে লৈ আহিলোঁ। গুৱাহাটীত আহিলোঁ। গুৱাহাটীত অহাৰ পাছত এখন নাৰ্ছিং হোমত এডমিট হ'লোঁ। পাছতো ভাল নহ'ল। তাৰ পাছত আৰু পুনৰ বেলেগ নাৰ্ছিং হোমত আহি এজন ডক্টৰ ছাৰক লগ পালোঁ। কৰ্মকাৰ ছাৰক লগ পালোঁ। তাৰ পাছত ছাৰে ক'লা এনজিঅ'গ্ৰাফ কৰি তেজ লাঞ্চৰ পৰা ব্লাডটো কাৰ্ড আহি পোৱাৰ পাছত অপাৰেশ্যন কৰি কইল ভৰাই পিনি কিছু মেডিচিন ভৰাই পিনি তেজটো বন্ধ কৰিছে। মোৰ দেহাটো সুস্থ আছে, কাম কৰিব পাৰিছোঁ। মই যিখিনি কাম হ'লেও খাব পাৰিছোঁ বা কৰিব পাৰিছোঁ। ভাল এতিয়া